হাই ফ্ৰেণ্ডছ, আজি মই আপোনালোকক দেখুৱাম অতি সহজতে আপোনাৰ মোবাইল অথবা ল্যাপটপত কেনেকৈ আপোনাৰ প্ৰফেশ্যনেল CV অথবা ৰেজিউমি বনাই ল'ব পাৰিব। তো ইয়াতে চাব পাৰিছে মই ডেমো এটা CV বা ৰেজিউমি বনাই লৈছোঁ আৰু আপোনালোকেও এনেকুৱা ৰেজিউমি বা CV অতি সহজতে আপোনাৰ মোবাইল অথবা ল্যাপটপত বনাই ল'ব পাৰিব। তো আপোনালোকে ইয়াতে চাব পাৰিছে CVটো আপোনালোকে সেম টু সেম বনাই ল'ব পাৰিব অতি সহজতে। তো ইয়াৰ বাবে আপোনালোকে মোবাইল অথবা কম্পিউটাৰত যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰি ল'ব আৰু ব্ৰাউজাৰ ওপেন কৰাৰ পিছত আপোনালোকে নতুন এটা ট্যাব খুলি ল'ব আৰু সাৰ্চ বাৰত লিখিব captify.com। তো এইটো ৱেবছাইটত সোমাই অহাৰ পিছত আপোনালোকে ইয়াতে বিভিন্ন ধৰণৰ টুলছ পাই যাব, PDF, ইমেজ, কেৰিয়াৰ আৰু বিভিন্ন ধৰণৰ ক্যালকুলেটৰ পাই যাব। তো আপোনালোকে ইয়াতে কেৰিয়াৰ যেটো অপশন আছে তাতে ক্লিক কৰিব আৰু ইয়াতে চাব পাৰিব ৰেজিউমি মেকাৰ, ইয়াতে ক্লিক কৰি দিব। আৰু ৰেজিউমি মেকাৰ এই পেজটো যদি আপোনালোকে বিচাৰি নাপায় তেতিয়াহ'লে আপোনালোকে ইয়াতে সাৰ্চ বাৰ আছে, সাৰ্চ বাৰত আপোনালোকে ৰেজিউমি মেকাৰ বুলি সাৰ্চ কৰিও আপোনালোকে এই পেজটো ওপেন কৰি ল'ব পাৰিব। তো ইয়াতে আপোনালোকে আপোনাৰ ডিটেইলছখিনি ফিল কৰি আপুনি অতি সহজতে প্ৰফেশ্যনেল ৰেজিউমি বনাই ল'ব পাৰিব। ইয়াতে কেইটামান সেকশন আছে, যেনে পাৰ্সোনাল ডিটেইলছ, তাৰপিছত আছে আপোনাৰ কোৱালিফিকেশ্যন ডিটেইলছ, আদাৰ্স কোৱালিফিকেশ্যন ডিটেইলছ। তো আপোনাৰ পাৰ্সোনাল ডিটেইলছখিনি ফিল কৰাৰ পিছত আপোনালোকে তলত আহিলে চাব পাৰিব পাৰ্মানেণ্ট এড্ৰেছ, প্ৰেজেণ্ট এড্ৰেছ আৰু যদি আপোনাৰ কিবা এক্সপিৰিয়েঞ্চ আছে সেইটো আপুনি লিখি দিব পাৰিব। তলত আহিলে আপোনালোকে চাব পাৰিব এডুকেশ্যনেল কোৱালিফিকেশ্যনছ। তো আপোনালোকে ইয়াতে আপোনাৰ এডুকেশ্যনেল কোৱালিফিকেশ্যনবোৰ এড কৰি ল'ব পাৰিব। ইয়াতে আপোনাৰ এক্সাম নেম, আপোনাৰ স্কুল বা কলেজৰ নাম, যেটো বোৰ্ড আছে এইটো, পাছিং ইয়াৰ, পাৰ্চেণ্টেজ আৰু কি ডিভিজন পাইছে এইটো এড কৰি ল'ব পাৰিব। আৰু যদি আপোনাৰ একাধিক কোৱালিফিকেশ্যন থাকে সেইটো আপুনি এড কৰি ল'ব পাৰিব। যদি আপুনি বৰ্তমান পঢ়ি আছে তেতিয়াহ'লে কাৰেণ্টলি পাছিং ইয়াতে ক্লিক কৰি দিলে আপোনাৰ বুজাব যে আপুনি বৰ্তমান এইটো পঢ়ি আছে। যদি আপোনাৰ আদাৰ্স কোৱালিফিকেশ্যন থাকে ইয়াতে এড মোৰত ক্লিক কৰি আদাৰ্স কোৱালিফিকেশ্যনবোৰো এড কৰি ল'ব পাৰিব। তো যদি আপোনাৰ একাধিক থাকে সেইটো আপুনি এই এড মোৰত ক্লিক কৰি আপুনি এড কৰি ল'ব পাৰিব আৰু ডিলিটও কৰিব পাৰিব যদি এক্সট্ৰা আহি যায়। তাৰপিছত আপোনাৰ ডিক্লাৰেশ্যনবোৰ ডিফল্টো ৰাখিব পাৰে বা আপুনি নিজেও লিখি দিব পাৰে। তাৰপিছত আপোনাৰ ফটো এটা আপলোড কৰি ল'ব আৰু এই ফটোটো আপোনাৰ ৰেজিউমিত দেখুৱাব। তো আপুনি ফটো আপলোড কৰা হৈ গ'লে জাষ্ট আপুনি ডাউনলোড বাটনত ক্লিক কৰিলেই আপোনালোকে ৰেজিউমিখন প্ৰিণ্ট কৰি ল'ব পাৰিব। বা আপুনি যদি সেভ কৰিব বিচাৰে তেতিয়াহ'লে আপুনি সেভো কৰি ল'ব পাৰে, ইয়াতে সেভ প্ৰগ্ৰেছ ইয়াতে ক্লিক কৰি। বা আপুনি যদি বেলেগ লেংগুৱেজতো যদি ৰেজিউমিখন বনাব বিচাৰে তেতিয়াহ'লে আপুনি সেইটোও পাৰিব। জাষ্ট আপুনি তাতে যেটো লেংগুৱেজ আইকন আছে ইয়াতে ক্লিক কৰি আপুনি লেংগুৱেজটো চেঞ্জ কৰি ল'ব পাৰিব। বৰ্তমান এছামিছ লেংগুৱেজটো মই এড কৰা নাই, সেইটো বাৰু এড কৰি দিম সোনকালে। তো আপুনি লেংগুৱেজটো ইংলিছত ৰাখিলে প্ৰফেশ্যনেল লাগে। তাৰপিছত সেভ প্ৰগ্ৰেছ ইয়াতে ক্লিক কৰি ৰেজিউমিখন আপুনি সেভ কৰি ৰাখিব পাৰে, হিষ্ট্ৰীত থাকিব। তাৰপিছত ডাউনলোডত ক্লিক কৰিব, ডাউনলোড বাটনত ক্লিক কৰাৰ পিছত আপোনালোকৰ প্ৰিণ্টৰ অপশ্যন আহিব, ডাইৰেক্ট ইয়াৰ পৰা আপুনি প্ৰিণ্টো কৰি ল'ব পাৰিব বা PDF সেভ কৰি ল'ব পাৰিব। আৰু এইটো আপোনাৰ মোবাইলতো কিন্তু পাৰিব, অকল ল্যাপটপ বা কম্পিউটাৰতো নহয়, আপোনাৰ মোবাইলতো পাৰিব। তো মই সেভ কৰি লৈছোঁ আৰু আপোনালোকক ওপেন কৰি দেখুৱাম কেনেকুৱা হৈছে। তো আপোনালোকে ইয়াতে চাব পাৰিছে ৰেজিউমিখন কেনেকুৱা দেখুৱাইছে। আপোনালোকেও এনেকুৱা ৰেজিউমি অতি সহজতে আপোনাৰ মোবাইল বা ল্যাপটপত বনাই ল'ব পাৰিব। থেংক ইউ।